পুৰখিৰ পৰা ইতিমধ্যে যি ধৰণে আমাৰ বিশ্বকাপৰ খেলৰ ওয়ার্ম আপ মেচসমূহ আৰম্ভ হ'ব আৰু তেনে ক্ষেত্ৰতে অহা কাইলৈ প্ৰথমটো দল বাংলাদেশে আহি গুৱাহাটীৰ উপস্থিত হ'ব আৰু বাংলাদেশৰ পিছতে আহিব ইণ্ডিয়া টিম আৰু গুৱাহাটীত যিখিনি ওয়ার্ম আপৰ মেচ এই মেচখিনি আমি ক'ব পাৰোঁ যে ইয়াত পাঁচটাকৈ দল যদিও আমি বিশ্বকাপৰ মূল খেল আমি গুৱাহাটীয়ে নাপালোঁ এদিনীয়া বিশ্বকাপৰ তথাপিও ইয়াত ইণ্ডিয়া ইংলেণ্ড আফগানিস্তান বাংলাদেশ আৰু শ্ৰীলংকা পাঁচটা টীমৰ মুঠ আমাক গুৱাহাটীত ৱাৰ্ম আপ মেচ চাৰিখন দিছে আৰু এই চাৰিখনৰ প্ৰথমখন মেচ হ'ব 29 তাৰিখে ইয়াত ফাৰ্ষ্ট মেচ আছে বাংলাদেশ আৰু শ্ৰীলংকাৰ মাজত তাৰপিছতে 30 তাৰিখে এখন হাই ভল্টেজ মেচ গুৱাহাটী বৰ্ষাপাৰাত অনুষ্ঠিত হ'ব সেইখন হ'ল টীম ইণ্ডিয়া ভাৰ্চেছ টীম ইংলেণ্ড আৰু তাৰ কাৰণে দৰ্শকৰ যথেষ্ট সঁহাৰি কিন্তু বাকীকেইখন খেলত দৰ্শকৰ ইমান সঁহাৰি নাই আৰু এই দুখন খেল আছে ইয়াত যিহেতু পাঁচটা দল আহিছে মই পুনৰবাৰ কৈছোঁ যে ইণ্ডিয়া ইংলেণ্ড আফগানিস্তান শ্ৰীলংকা আৰু বাংলাদেশ এদিনীয়া বিশ্বকাপত ইয়াৰ আগতে যিধৰণে ইংলেণ্ড হওক বা ইণ্ডিয়া বা শ্ৰীলংকা তেওঁলোকৰ চেম্পিয়ন হোৱাৰ তেওঁলোকৰ যিটো হৈছিলে গতিকে এটা এক্সপিৰিয়েঞ্চ আছে ভাল দল ইয়ালৈ আহিব দাসন চানাকা বাহিনী শ্ৰীলংকা আৰু যিটো চাকিবুল হাছান বাহিনীয়ে কাইলৈ তেওঁলোকে আহিব মই চিডিউলটো এবাৰ ক'ব বিচাৰিছোঁ যে বাংলাদেশ 27 তাৰিখে যিধৰণে গুৱাহাটীত প্ৰৱেশ কৰিব আৰু তাৰপিছতে শ্ৰীলংকা দলটোৱে অহা কাইলৈ সন্ধিয়া বিয়লি মুম্বাইৰ পৰা তেওঁলোকে গুৱাহাটী আহি পাব আৰু তাৰ পিছদিনাখন পৰহি দিনাখন টীম ইণ্ডিয়া আহিব ৰাজকোটৰ পৰা আৰু সেইদিনাখনেই বিয়লি মুম্বাইৰ পৰা গুৱাহাটীলৈ আহিব টীম ইংলেণ্ড আৰু আফগানিস্তান দলটোৱে 30 তাৰিখে আহিব আৰু তেওঁলোকে সমান্তৰালকৈ দুখন পিটছত এখন হ'ল যিধৰণে বৰ্ষাপাৰাৰ আউটফিল্ড বা বৰ্ষাপাৰাৰ যিটো প্ৰেক্টিছ পিটছ বা মেইন গ্ৰাউণ্ড তাত তেওঁলোকে অনুশীলন চলাব আনহাতে আমিনগাঁওটো শৰাইঘাট দলং পাৰ হৈ গ'লে যি ডি চি কৰ্টৰ সন্মুখত যি আমিনগাঁৱৰ ক্ৰিকেট ষ্টেডিয়াম আছে তাতো তেওঁলোকে প্ৰেক্টিছৰ কিছু সুবিধা কৰি দিছে আমিনগাঁৱত প্ৰথমতে প্ৰেক্টিছ কৰিব টীম ইণ্ডিয়াই আৰু টীম ইংলেণ্ডে ইণ্ডিয়াই প্ৰেক্টিছ কৰিব অহা 29 তাৰিখে 2 বজাৰ পৰা 5 বজালৈকে আৰু ইংলেণ্ড দলটোৱে ৰাতিপুৱা 10টাৰ পৰা 1 বজালৈকে প্ৰেক্টিছ কৰিব 29 তাৰিখে গতিকে আমিনগাঁৱত প্ৰথমবাৰৰ কাৰণে তাৰ যিখিনি স্থানীয় দৰ্শক তেওঁলোকে যি ক্ৰিকেট প্ৰেমী তেওঁলোকে ওচৰৰ পৰা বিৰাট কোহলি ৰোহিত শৰ্মাৰ প্ৰেক্টিছ দেখা পাব বুমৰা সকলোৰে আৰু তাৰ কাৰণে সকলোৱে যথেষ্ট আত্মবিশ্বাসী হৈ আছে উৎফুল্লিত হৈ আছে কিন্তু এটা কথা হয় আমি ইয়াৰ আগতে 1996ত ৰবি শাস্ত্ৰীয়ে এটা ৰিপৰ্ট দিছিলে যে গুৱাহাটীত 5-star হোটেল নাই বা গুৱাহাটীৰ পেভিলিয়নটো ভাল নহয় আৰু সেই ৰিপৰ্টৰ কাৰণে আমি গুৱাহাটী নেহৰু ষ্টেডিয়ামে আমি 96ৰ যি শ্ৰীলংকাই ৱৰ্ল্ড কাপ জিকিছিলে সেই ৱৰ্ল্ড কাপৰ আমি অৰ্গেনাইজ কৰাৰ কাৰণে আমি সুবিধা নাপালোঁ কিন্তু এইবাৰ আমাৰ বৰ্ষাপাৰা যিহেতু এখন অত্যাধুনিক ষ্টেডিয়াম ইণ্টাৰনেশ্যনেল উইকেট আছে গতিকে সকলোৱে ভাবিছিলে 5-star হোটেলো আছে ৰেডিছন ব্লুকে আৰম্ভ কৰি টাজ গতিকে টাজ বিভান্তা আৰু তেনেধৰণে নৱতেলো হোটেলৰ যথেষ্টখিনি সুবিধা আছে সকলোৱে ভাবিছিলে যে এইবাৰ ইয়াতেই গুৱাহাটী মহানগৰীত বিশ্বকাপৰ খেল অনুষ্ঠিত হ'ব কিন্তু বিশ্বকাপৰ খেল নিদিলে তাৰপিছতে আমাক 4খনকৈ ৱাৰ্ম আপ মেচ দিলে গতিকে 4খনকৈ ৱাৰ্ম আপ মেচৰ কাৰণে প্ৰথমখন খেল 29 তাৰিখে বাংলাদেশ ভাৰ্চেছ শ্ৰীলংকাৰ খেল অনুষ্ঠিত হ'ব 30 তাৰিখে অনুষ্ঠিত হ'ব ভাৰত আৰু ইংলেণ্ডৰ মাজত আৰু তাৰপিছতে সমান্তৰালকৈ বাংলাদেশ যিধৰণে আফগানিস্তানৰ লগত খেলিব আৰু শ্ৰীলংকায়ো ইংলেণ্ডৰ লগত খেলিব তেনেধৰণে 4খন খেল অনুষ্ঠিত হ'ব আৰু আমি অসম ক্ৰিকেট সন্থাৰ সৈতে যোগাযোগ কৰিছোঁ তেওঁলোকে এই মুহূৰ্তলৈকে কোনো মন্তব্য দিয়াৰ পৰা বিৰত আছে কাৰণ কিয় তেওঁলোকৰ প্ৰস্তুতি চলি আছে কিন্তু দলসমূহ যিহেতু আহিব অহা কাইলৈ আৰু পৰহিলৈ সকলোকে তেওঁলোকে আদৰণি জনাব আৰু ঠায়ে ঠায়ে তেওঁলোকে ৰেডিছন ব্লু টাজত তেওঁলোকে থকাৰ সুবিধা কৰি দিছে আৰু নিৰাপত্তাজনিত বিষয়টো আমাৰ মহানগৰ আৰক্ষীৰ পৰা অসম আৰক্ষীৰ পৰা তেওঁলোকৰ নিৰাপত্তাৰ ব্যৱস্থা কৰিছে গতিকে যিহেতু গোটেইকেইটা দলৰ বিশ্বকাপ খেলিবলৈ তেওঁলোক আহিব ৱাৰ্ম আপ মেচ খেলিব গুৱাহাটীত কিন্তু তাৰপিছত তেওঁলোকে উভতি ক'লৈকে যাব সেইখিনি কথাও মই কৈ দিছোঁ বাংলাদেশ দলটোৱে 3 অক্টোবৰ দিনাখন গুৱাহাটীৰ পৰা ধৰমশালা যাব ঠিক শ্ৰীলংকা দলটোৱে গুৱাহাটীৰ পৰা দেলহী যাব তাত তাৰপিছতে ইণ্ডিয়া দলটোৱে গুৱাহাটীৰ পৰা ত্ৰিবান্দ্ৰম যাব আৰু ইংলেণ্ড দলটোৱে গুৱাহাটীৰ পৰা আহমেদাবাদ যাব আফগানিস্তান দলটোৱে গুৱাহাটীৰ পৰা ধৰমশালা যাব কাৰণ ধৰমশালাত তেওঁলোকৰ বিশ্বকাপৰ খেল আছে আহমেদাবাদত নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত ইংলেণ্ডৰ খেল আছে ঠিক তেনেকৈ ত্ৰিবান্দ্ৰমত ইণ্ডিয়াৰ খেল আছে শ্ৰীলংকাই দিল্লীলৈ যাব অৰুণ জেটলী ষ্টেডিয়ামত তেওঁলোকৰ খেল আছে বাংলাদেশেও ধৰ্মশালা ষ্টেডিয়ামত তেওঁলোকৰ গেম আছে গতিকে সেই গেম যিবিলাক বিশ্বকাপৰ খেল আছে 5 তাৰিখৰ পৰা 5 অক্টোবৰৰ পৰা 19 নৱেম্বৰলৈকে বিশ্বকাপ খেল অনুষ্ঠিত হ'ব গতিকে সেই বিশ্বকাপৰ মূল খেলৰ প্ৰাক মুহূৰ্তত ৱাৰ্ম আপ মেচ খেলিবলৈ আহিব হয় বাকী 4খন মেচক লৈ আমাৰ দৰ্শকৰ ইমান উৎসাহ নাই কিন্তু যিটো ৰোহিত শৰ্মা বাহিনী বা ভাৰ্চেছ জছ বাটলাৰ বাহিনীৰ মাজত যিখন 30 তাৰিখে যিখন মৰণপণ যুঁজ 50 অভাৰৰ বিশ্বকাপৰ ৱাৰ্ম আপ মেচ এই মেচখন চাবৰ কাৰণে বৰ্ষাপাৰাত ইতিমধ্যে যথেষ্ট লোকে টিকট ক্ৰয় কৰিছে গতিকে সেইদিনাখন এটা আমি যিটো গোটেই গেলেৰী আমি সম্পূৰ্ণ হ'ব বুলি আশা কৰিছোঁ কিন্তু বাকীকেইখন খেলত আশা অনুৰূপ সঁহাৰি এতিয়ালৈকে অসম ক্ৰিকেট সন্থাই পোৱা নাই তথাপিও এটা ভাল খবৰ যে বিশ্বকাপৰ মেচ নাপালেও গুৱাহাটীত এই শাৰদীয় দুৰ্গোৎসৱৰ প্ৰাক মুহূৰ্তত এটা ক্ৰিকেটৰ পৰিৱেশ সমান্তৰালকৈ হংজাওত এছিয়ান গেম চলি আছে
কিন্তু তেনে মুহূর্ততে গুৱাহাটীৰ এটা ক্রিকেটৰ এটা সুন্দৰ পৰিবেশ বিৰাজ কৰিছে আমি দেখিছো যে বিশেষভাৱে মই এখন মেচৰ কথা কৈ আছো 30 তাৰিখে 30 ছেপ্টেম্বৰত ভাৰত ভার্সেছ ইণ্ডিয়া ভার্সেছ যেটো ইংলেণ্ড ভাৰত ভার্সেছ ইংলেণ্ড গটিকে এই খেলখনক লৈ সকলোৱে যথেষ্ট আত্মবিশ্বাসী হৈ আছে উত্তৰ পূৰ্বাঞ্চল ক্ৰিকেট প্ৰেমী এই মেচখন উছৰ পৰা সাবৰ কাৰণে কাৰণ ৰোহিত শর্মা বাহিনীয়ে ইয়াত কেনে ধৰণৰ পারফৰমেন্স দিয়ে তাৰ পিছতে তেওঁলোকে যেটো মূল পৰ্বত খেলিব গটিকে আমি আশা কৰিছো গটিকে এখন মেচ বৰখা পৰাত খুব সুন্দৰভাৱে এটা অনুষ্ঠিত হ'ব ধন্যবাদ